নমস্কার বন্ধু বান্ধৱীসকল, আজি মই ফুৰিব আহিছোঁ বাইক লৈ অৰুণাচল প্ৰদেশলৈ। তেওঁলোক আজি অৰুণাচল প্ৰদেশৰ কিছু অঞ্চল মোৰ ভিডিঅ'ৰ যোগেদি আপোনালোকেও চাওক আৰু ময়ো চাওঁ। ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ লগে লগে আপোনালোকক জনাওঁ যে আমি আজি আহিছোঁ অৰুণাচল প্ৰদেশৰ টিপিলৈ। এতিয়া বৰ্তমান আমি ভালুকপুং গেটত বাছ ল'লোঁ। মোৰ লগত আহিছে প্ৰাঞ্জল এয়াই আৰু ইজাজুল, মোৰ পিছফালে আছে অনন্ত। এতিয়া আমি পাছ বনাই গৈ আছোঁ ঝৰ্ণালৈ, টিপিৰ ঝৰ্ণালৈ। প্ৰথমতে অলপ তেল ভৰাই লওঁ, তাৰপিছত আমি ষ্টাৰ্ট দিম ঝৰ্ণালৈ বুলি। আমি আৰু আগলৈ ইয়াৰ পৰা যাব নোৱাৰোঁ, কাৰণ গোটেই ৰাস্তা ভাঙিছে, গোটেই গাড়ী জাম লাগি আছে। তে আমি ইয়াৰ পৰা আৰু ঘূৰি যাওঁ। আচলতে অৰুণাচল ঠাইটো এনেকুৱাই, ক'ত কেতিয়া ৰাস্তা ভাঙি যায় কোনেও নাজানে। তে বলক এতিয়া আপোনালোকে ইয়াৰ আমাৰ নামেৰি অঞ্চলৰ ৰাস্তাৰ মজা লওক। বন্ধুসকল, আচলতে এই যে ৰাস্তাটো দেখিছে, এই ৰাস্তাটো কোনো অৰুণাচল প্ৰদেশৰ ৰাস্তা নহয়। এইটো আমাৰ অসমৰে শোণিতপুৰ ডিষ্ট্ৰিক্টত থকা নামেৰি ফৰেষ্ট অভয়াৰণ্যৰ মাজেদি যিটো ৰাস্তা ভালুকপুং টাৱাং যাবলৈ কাৰণে বনাইছে, এইটো অসম গভৰ্ণমেণ্টৰে ৰাস্তা হয়। আপোনালোকে চাওকচোন ৰাস্তাটো কি ধুনীয়া এটা পৰিৱেশৰ মাজেদি বনাইছে আৰু বহুত ধুনীয়া ৰাস্তা। আহক, নামেৰি আহিলে আপোনালোকে ভালুকপুঙলৈও আহিব পাৰিব এইটো ৰাস্তা দিয়ে। খুব সুন্দৰ ৰাস্তা। বলক এটা চিনেমেটিক ভিউ লৈ লওঁ। চিনাৰীখিনি কেনেকুৱা পালে জনাবলৈ কমেণ্টত নাপাহৰিব, নিশ্চয় ভাল পালে। এই ভাই কেনেকুৱা ব্ৰেক মাৰি দিছে চাওক, যদি এতিয়া মই তাৰ ফালে ধ্যান দি নাথাকিলেও লাগিয়েই গ'লে হয়। গতিকে পাহাৰত বাইক চলাওঁতে সদায় সাৱধান, ইয়াৰ পাহাৰীয়াবিলাকে বৰ দিগদাৰী কৰে। আৰামত চলাব, নিজেও চাই চলিব আৰু বেলেগকো বচাই চলিব। বন্ধুসকল, আজিৰ ভিডিঅ'ৰ পৰা বিদায়। অহা ভিডিঅ'বোৰ মোৰ পাই থাকিবৰ বাবে মোৰ চেনেলত থকা বেল আইকনটো বজাই ৰাখে যেন। নিশ্চয় মই আগন্তুক নতুন ভিডিঅ' দিয়াৰ চেষ্টা কৰিম। এবাৰ পানীমূৰ যোৱাৰ প্লেন হৈ আছে, তাৰ ভিডিঅ' চাবলৈ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। ধন্যবাদ।